Friends, welcome back to your YouTube channel. এই ভিডিওটোত মই ক্লাস 10 হুজাই ডিস্ট্রিক্টত হৈ যোৱা প্ৰি ফাইনাল এক্সামিনেশনৰ ইংলিশ কোৱেশ্চন পেপাৰটোৰ পৰা হোল গ্ৰামাৰ সেকশনবোৰ সলভ কৰি দিম যিবোৰ তোমালোকৰ এক্সামত আহিলে তোমালোকে আনসাৰ কৰি ফুল মাৰ্কস কালেক্ট কৰিব পাৰিবা সো ওয়াচ দিস ভিডিও টিল এন্ড যদি চ্যানেলটোত নতুন হৈ থকা তেনেহলে চ্যানেলটো সাবস্ক্ৰাইব কৰি লবা ফ্ৰেন্ড সাৰ্কলৰ লগত ভিডিওটো শেয়াৰ কৰিবা আৰু যদি ভিডিওটোত এতিয়াও লাইক কৰা নাই তেনেহলে লাইক কৰিবা সো লেটস স্টার্ট দিস ভিডিও সো তোমালোকে ইয়াত চাও পাৰা এই কোৱেশ্চন পেপাৰটো হ'ল প্ৰি ফাইনাল এক্সামিনেশন ক্লাস 10 হুজাই ডিস্ট্রিক্টৰ কোৱেশ্চন পেপাৰ আৰু ইয়াত গ্ৰামাৰ সেকশন দিয়া আছে সেকশন ডিত তো ফাৰ্স্টত দিয়া আছে চাৰিটা ডিটাৰমিনাৰ্স ফৰ 2 মাৰ্কস সো তোমালোকে চাই যোৱা মই আনসাৰবোৰ কৈ দি আছো সো ফাৰ্স্টত টু হ'ল হি ৰিসিভড ড্যাশ হেল্প ফ্ৰম হিজ টিচাৰ্স এটো হ'ব মাচ হেল্প কিয়নো সেন্টেন্সটো আনকাউন্টেবল মিনিংত বুজোৱা হৈছে সো ইয়াত মাচ হ'ব নেক্সট ড্যাশ অফ দ্য বয়েজ ওয়ার রিওয়ার্ডেড ইয়াত হ'ব ইচ কিয়নো ডিটাৰমিনাৰ্সত খদাই শূন্যস্থানৰ পাছত যদি অফ থাকে তেনেহলে ইচ বহে নেক্সট আছে দেয়ার আর অনলি ড্যাশ গার্লস ইন আওয়ার ক্লাস ইয়াত হ'ব এ ফিউ নেক্সট আছে I expect only dash encouragement from you ইয়াত হ'ব a little next দি আছে 23 number preposition চাৰিটা 2 মাৰ্কৰ ভাবে the bus is bound dash Guwahati ইয়াত হ'ব for কিয়নো boundৰ লগত খদাই for বহে next I prefer tea dash coffee ইয়াত হ'ব I prefer tea to coffee next man does not live dash bread alone ইয়াত হ'ব man doesn't live by bread alone next flour is made dash wheat ইয়াত হ'ব flour is made from wheat next is a 24 number correct tense it rained since the morning a sentence to present perfect continuous sot hobo it means it has been raining next when he came I read a newspaper etu hobo past continuous to when he came I was reading a newspaper hobo next my sister not drink tea or coffee my sister does not drink tea or coffee next তোমালোকে সবার 25 নম্বৰ দিয়া আছে দুটা narration for 2 mark এইবোৰ আনসাৰ তোমালোকে ভালকে লিখি কিকি লবা কিয়নো কোৱেশ্চন পেপাৰত এক্সাক্টলি কোৱেশ্চন তোমালোকে পাবা কেইটামান আৰু কেবৰ কাৰেক্ট আনসাৰ কৰি তোমালোকে ফুল মাৰ্কস পাবা আৰু গ্ৰামাৰৰ পৰা তোমালোকে যদি সকলো আনসাৰবোৰ কৰা গ্ৰামাৰ সেকশনত তেনেহলে ফুল মাৰ্কস পাবা আৰু এটা ভাল মাৰ্কস কালেক্ট কৰিব পাৰিবা সো তোমালোকে ইংলিশ গ্ৰামাৰবোৰ ভালকে প্ৰেক্টিস কৰিবা এক্সামৰ আগত নেক্সট দিয়া আছে 25 or a the teacher said to me why are you late today এটো ডাইৰেক্ট দিয়া আছে সো আনসাৰত তোমালোকে ইনডাইৰেক্ট কৰিবা the teacher asked me why I was late that day next I replied that one of my bicycle tires had got punctured etu indirect ase so direct tumaluke answer to koriba answer to hobo I said comma inverted comma di pela tumaluke start kori likhiba one of my bicycle tires has got punctured so next 26 number voice change duta 2 mark football is played everywhere এই সেন্টেন্সটো ভেরি ভেরি ইম্পর্টেন্ট হয় প্রিভিয়াস ইয়ারত তো বহুত বা আইছিল এক্সামত সো এটু হ'ব পিপল প্লে ফুটবল এভরিওয়্যার নেক্সট দ্য ডক্টর ইজ এক্সামিনিং পেশেন্টস এটু হ'ব দ্য পেশেন্টস আর বিং এক্সামিনড বাই দ্য ডক্টর নেক্সট দুটা কম্বাইন দিয়া আছে হি ইজ নট সিনসিয়ার হি ইজ নট অনেস্ট এটু আনসার হ'ব হি ইজ নাইদার সিনসিয়ার নর অনেস্ট next what is the full form of HSLC do you know it eto answer hobo do you know the full form of HSLC next dia ase 28 choose the correct alternatives first to hobo today the dash of Shillong is pleasant eto hobo weather next dia ase China is the most dash country in the world eto hobo populous next is 29 number make sentence bur ebur amar channel or playlist তোমালোকে visit কৰিলে ebur answer পাই যাবা
Next dia ase 30 correct the errors of any three of the following sentences. I do not like vegetable. Eto hobo I do not like vegetables. Only vegetable logos eta s plus hobo. Next, I am feeling cold. Eto hobo I feel cold. Next, he asked me what was my name. Eto answer hobo he asked me what my name was. Next, it can rain tonight. Eto hobo it may rain tonight. Next, she narrated the story shortly. Eto answer hobo she narrated the story briefly. So এইবোৰ আছিল কেইটামান ইম্পৰ্টেণ্ট ইংলিছ গ্ৰামাৰ তোমালোকে এইবোৰ সলভ কৰি কি ল'বা এক্সাক্টলি কমন আহিব পাৰে ইয়াৰ পৰা তোমালোকে সেইবোৰ এনসাৰ কৰি ফুল মাৰ্কস কালেক্ট কৰিব পাৰিবা থ্যাঙ্কস ফৰ ওয়াচিং গুড বাই